হয় ফ্রেন্ডস, আজি আকৌ আপোনালোকক নতুন ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। জুবিন দাই আকৌ নতুন বিতৰ্ক এটালৈ সোমাই পৰিছে আৰু সেই বিতৰ্কত দেখিছোঁ যে আমি ৰাজনৈতিক মন্তব্য এটা প্ৰকাশ কৰিছে যে এটা ফটুৱা পাৰ্টি ওলোৱা বুলি কৈছে আৰু কাক কৈছে আৰু কোনে মানে এই ক্ষেত্ৰত বেয়া পাইছে বেছিকৈ আশা আছোঁ ভিডিঅ'টো নেতৃত্ব নলওঁ কাৰণ মই পলিটিক্সত নাই। প্ৰথম কথা হ'লে আমি ছ'চিয়েল লেফটিষ্ট, মই বিজেপিও নহয় কংগ্ৰেছো নহয় এ জি পিও নহয়, আৰু এটা কি নতুন ওলাইছিলে যে কি নাম হা কিবা ফটুৱা পাৰ্টি এটা যে কি নাম এ জে পি অ মই সেইবিলাক একো নহয়, আমি ছ'চিয়েল লেফটিষ্ট, মই মানুহৰ কাৰণে কাম কৰোঁ। ফটুৱাই হয়তো মূলত কাম আন্দোলন কৰিব আছে, পাৰ্টি খোলে কাম লাগে। চে গুয়েভারা পইছা, ইউ গো ফর চে গুয়েভারা, ইউ গো ফর চ্যাপলিন। মার্ক্সর কথা মনে নপাও, মার্ক্সিজ অকন পূর্ণ হলে যে মার্ক্সিজম নচলে ইমান পৃথিবীত, বাট সোশ্যাল লেফটিজম ইজ দেয়ার অলওয়েজ। সো মই সেইকাৰণে ভাবো যে মই এটা কথা কওঁ, মোৰ নেক্সট 10 বছৰত অসমৰ পৰা বহুত প্ৰডাকশ্যন লাগে, মানুহ নহয় কিন্তু নট পিপল, মানুহৰ প্ৰডাকশ্যনৰ কথা কোৱা নাই মই, সেইটো অলৰেডি বহুত হ'ল ইণ্ডিয়াত, সেইটো কমাব লাগে। আৰু আমাক বস্তু প্ৰডাকশ্যন লাগে, আমাৰ নিজৰ বস্তু, আমাৰ নিজৰ আলু লাগে, নিজৰ মাছ লাগে, নিজৰ চব্জি লাগে, খেতি লাগে, খেতি লাগে আচলতে। কৃষিয়েই সৃষ্টি, কৃষি লাগে, সেইটো বিশ্বৰ কোৱা কথা। আৰু বিশ্বভাৱে আৰু এটা ডাঙৰ কথা কৈছিলে, এইটো শুনিবলৈ বৰ হাঁহি উঠে অলপ, যে গুটি অবিহনে গছৰ ভৱিষ্যত অন্ধকাৰ। গতিকে সেই গুটিটো বীজটো ভাল হ'ব লাগিব, হয়নে? চব ভাল ভাল গুটি, ভাল ভাল বীজ ওলাওক, কটনৰ পৰা ওলাওক, বিবোৰৰ পৰা ওলাওক, ভাল ভাল কলেজৰ পৰা ওলাওক, আৰু প্ৰডাকশ্যন হওক, নট পিপল বাট আই ট্ৰাই টু বি লাইক ইউ। কথাটো হ'ল সেইটো, সকলোৰে লগত মিলি থাকিব চেষ্টা কৰোঁ, মই বুঢ়া মানুহজনৰ লগতো একেলগে থাকোঁ, একেধৰণে থাকোঁ, সৰু বাচ্চা এটাৰ লগতো একেধৰণে থাকোঁ, মোৰ বয়সৰ একেধৰণে কথা পাতোঁ, মানে বেলেগ হৈ থাকিবলৈ চেষ্টা নকৰোঁ। য'ত দৰকাৰ তাত মাত মাতিব লাগে যে হয় মই, ইয়াছ আই এম জুবিন নাও, এনেই অদৰকাৰত মই সেইবোৰ শ্ব' অফ নকৰোঁ, আৰু সকলোৰে লগত একেধৰণে থাকোঁ, ভাল লাগে, দ্যাটছ দ্য হেপিনেছ অফ মাই লাইফ, তেনেকে জীয়াই আছো আৰু সদায় জীয়াই থাকিম তেনেকে। মই নিজে মোৰ নিজৰ কম্পিটিটৰ আচলতে, চ' সেইটো একো নাই, মোতকৈ ডাঙৰ কোনোবা ওলালে মই ভাল পাম, মই সদায় ভাল পাওঁ সেইটো কথা। আৰু সেইকাৰণে নতুন আৰ্টিষ্টক মই সদায় প্ৰমোট কৰি আছো, চেষ্টা কৰিছোঁ যাতে ওলাই যায়, আগলৈ যায় আৰু ডাঙৰ হয়, চ' সেইটো মোৰ কাৰণে ভাল লাগিব। আৰু ছেক্ৰিফাইচ জীৱনত আৰু আগুৱাই যাবলৈ হ'লে ক'ৰবাত কিবা এটা এৰিব লাগিব, ক'ৰবাত কিবা এটা ধৰিব লাগিব, এইটো চবৰ জীৱনত থাকে, অকল মোৰ বুলি নহয়, এজন সাধাৰণ মানুহৰো থাকে, মোৰো থাকে, প্ৰাইম মিনিষ্টাৰো থাকে, চিফ মিনিষ্টাৰো থাকে, চবৰে ছেক্ৰিফাইচ থাকে, ইয়েছ। আৰু ছেক্ৰিফাইচ কৰিব নোৱাৰিলে মানুহ আগুৱাই যাব নোৱাৰে, চ' ইউল হেভ টু ছেক্ৰিফাইচ ছামথিং ইন লাইফ, আৰু সেইটোৱে কথা। চ' চবেই আগুৱাই যোৱা, ভাল কাম কৰা।